অঞ্চলত আমাৰ ধুবুৰীৰ পৰা দুটা দল আহিছে, বাৰ্চি দল আৰু আৰেয়াজাৰ চাপৰ, আৰু ইপিনে আপোনাৰ হাউলী দল আহিছে বৰপেটা ডিষ্ট্ৰিক্টৰ, আৰু বঙাইগাঁও ডিষ্ট্ৰিক্টৰ এটা দল আহিছে। এইটো চাৰিটা দল আমাৰ উত্তৰ পাৰত, আৰু দক্ষিণ পৰা আমাৰ চাৰিটা দল, এইটো আমাৰ এই খৰিয়াবাৰী, খৰিয়া যিটো কয় যে আমাৰ ওচৰত কৃষ্ণাই ওচৰত, তাৰ পৰা আহিছে কাঠনমুৰি চান্দামাৰীৰ পৰা আহিছে, আৰু আমাৰ সোণাপুৰ বগলামাৰীৰ পৰা আহিছে, শাস্তিনগৰ প্ৰাৰ্থী আহিছে, আমাৰ নিজৰ দুটা প্ৰাৰ্থী আছে, আই মাতৃসকল গোটেই ১৮টা দল আছে, ১৮টা দলে তেওঁলোকে অহৰ্নিশে নাম ধৰিছিল যোৱাকালি।